দিবলৈ লৈছো এই মুহূৰ্তত এটা গুৰুত্বপূৰ্ণ খবৰ। ছ'চিয়েল মিডিয়াত বিতৰ্কিত মন্তব্যৰে সাম্প্ৰদায়িক বিষবাস্প বিয়পাই ফুৰিছে একাংশ লোকে, আৰু সেইসকলৰ বিৰুদ্ধে সৰব হৈ পৰিছে আহোম জাতীয় গণমঞ্চ আৰু সোণাৰীৰ আহোম সম্প্ৰদায়ক লৈ সোণাৰীৰ নিপন শইকীয়া নামৰ এজনৰ বিতৰ্কিত পোষ্ট। ইয়াৰ পিছতে যুৱকজনৰ বিৰুদ্ধে সোণাৰী সদৰ আৰক্ষী থানাত এজাহাৰ দাখিল কৰিছে, আৰু ফেচবুকত আপত্তিজনক পোষ্টৰ বিৰুদ্ধে সৰব হৈ পৰিছে আহোম জাতীয় গণমঞ্চ। একাংশ লোকে ফেচবুকত বিতৰ্কিত মন্তব্যৰে সাম্প্ৰদায়িক বিষবাস্প বিয়পোৱাৰ অপচেষ্টা কৰিছে। সোণাৰীৰ নিপন শইকীয়া নামৰ এজন ব্যক্তিয়ে আহোম সম্প্ৰদায়ক লৈ বিতৰ্কিত মন্তব্য কৰিছিল, আৰু যুৱকজনৰ বিৰুদ্ধে সোণাৰী সদৰ থানাত এজাহাৰ দাখিল কৰিছে। দীৰ্ঘদিনৰে পৰা আপত্তিজনক তথা টুলুঙা সাম্প্ৰদায়িক মন্তব্য কৰি আহিছিল বুলি অভিযোগ উত্থাপিত হৈছে যুৱকজনৰ বিৰুদ্ধে, আৰু শীঘ্ৰেই যুৱকজনৰ বিৰুদ্ধে কঠোৰ ব্যৱস্থা লোৱাৰ দাবী জনাইছে আহোম জাতীয় গণমঞ্চই। ফেচবুকত আপত্তিজনক মন্তব্য কৰিছিল আহোম সম্প্ৰদায়ক লৈ সোণাৰীৰ নিপন শইকীয়া নামৰ এজন যুৱকে, আৰু ইয়াৰ পিছতে সোণাৰী সদৰ আৰক্ষী থানাত এজাহাৰ দাখিল কৰিছে আহোম জাতীয় গণমঞ্চই। দীৰ্ঘদিনৰে পৰা আহোম সম্প্ৰদায়ক লৈ আপত্তিজনক টুলুঙা সাম্প্ৰদায়িক মন্তব্য কৰি আহিছিল বুলি জানিব পৰা গৈছে। আমি দৃষ্টাংশ আপোনালোকক দেখুৱাইছোঁ। নিপন শইকীয়া নামৰ এই ব্যক্তিগৰাকীয়ে দীৰ্ঘদিনৰে পৰা ফেচবুকৰ জৰিয়তে আপত্তিজনক কিছুমান পোষ্ট শ্বেয়াৰ কৰিছিল, পোষ্ট আপলোড কৰি আহিছিল, আহোম সম্প্ৰদায়ক লৈ বিতৰ্কিত মন্তব্য কৰি আহিছিল, আৰু ইয়াৰ পিছতে সৰব হৈছে আহোম জাতীয় গণমঞ্চ। ইতিমধ্যে এখন এজাহাৰ দাখিল কৰিছে সোণাৰী সদৰ আৰক্ষী থানাত, আৰু শীঘ্ৰেই যুৱকজনৰ বিৰুদ্ধে কঠোৰ ব্যৱস্থা লোৱাৰ দাবী জনাইছে। বিৰুদ্ধে কেইটামান বিতৰ্কিত মন্তব্য আগবঢ়াই আহিছে, পোষ্ট দি আহিছে। আজি 13 অক্টোবৰ তাৰিখে এটা বিতৰ্কিত মন্তব্য পোষ্ট তেওঁ দিছে। মিয়াৰ চোৱাখোৱা আহোমকেইটা মনত ৰাখিবি যে অসমখন অকল আহোমৰে নহয়, আন খিলঞ্জীয়া সনাতনী সিন্ধু জাতি জনগোষ্ঠীৰ, এনেধৰণৰ মন্তব্য দিছে। কেৱল এয়াই নহয়, কেইবাটাও তেওঁ এনেধৰণৰ অশ্লীল শব্দ প্ৰয়োগ কৰি তেওঁ এই সামাজিক মাধ্যমত পোষ্ট দিছে। আমি আহোমে নাইবা আন জনগোষ্ঠীয়ে কেতিয়াও এই অসমখন আমাৰ বুলি ক'ব খোজা নাই, কোনেও দাবী কৰা নাই। সকলোৰে এই অসম, সকলো খিলঞ্জীয়াই এই এখন অসম, সকলোৰে ইয়াত অধিকাৰ আছে। তেনেস্থলত এই ভণ্ড ব্যক্তিজনে কিয় এনেধৰণৰ পোষ্ট সামাজিক মাধ্যমত দিলে? গতিকে আমি সেয়েহে আহোম জাতীয় গণমঞ্চই তীব্ৰ প্ৰতিক্ৰিয়া কৰি প্ৰকাশ কৰিছোঁ, আৰু আজি সোণাৰী সদৌ থানাত এখন গোচৰ কৰিছোঁ। আমি আহ্বান জনাইছোঁ প্ৰশাসনক অতি সোনকালে এই ভণ্ড ব্যক্তিজনক গ্ৰেপ্তাৰ কৰক আৰু জেল হাজতলৈ পঠিওৱাৰ ব্যৱস্থা কৰক। নহ'লে কিন্তু ইয়াৰ পৰৱৰ্তী পৰ্যায়ত আমি এই আহোম সংগঠনবোৰে বা আন জাতীয় সংগঠনবোৰে ইয়াৰ বিৰুদ্ধে আমি গণতান্ত্ৰিক আন্দোলন কৰিবলৈ বাধ্য হ'ম। তেওঁৰ নামটো কি বুলি কৈছিলে? তেওঁ নিপন শইকীয়া, ক'ৰ হয়, ৰজাৰ ৰজাপুখুৰীত বুলি আমি জানো, সোণাৰী মানুহ হয়। তেওঁ হয়তো বিজেপিৰ হয়তো দালাল হয় হ'ব পাৰে, নতুবা আৰ এছ এছৰ এজেণ্ট, নতুবা হিন্দু জাগৰণ মঞ্চৰ সদস্য হ'ব পাৰে বুলি আমি সন্দেহ প্ৰকাশ কৰিছোঁ। যিয়েই নহওক, কিন্তু এজন এজন দোষী এনেধৰণৰ ব্যক্তিক যদি সুৰক্ষা দি থাকে, তেনেহ'লে চৰকাৰ কোনেও আস্থাত নল'ব। আমি সেইকাৰণে আমি দল সংগঠনে ইয়াৰ তীব্ৰ প্ৰতিক্ৰিয়া কৰিছোঁ, প্ৰকাশ কৰিছোঁ, আৰু এই ভণ্ড ব্যক্তিজনক অতি সোনকালে গ্ৰেপ্তাৰ কৰিবৰ কাৰণে আমি সজোৰে দাবী কৰিছোঁ। অমৃত চিমেণ্টৰ উদ্যোগত আয়োজন কৰা হৈছে অমৃত চিমেণ্ট ঝালকি পূজা এৱাৰ্ড 2020। সহযোগ কৰিছে টাইমিট আৰু 92.7 ৱিক এফএমএ। চৰকাৰী বান্ধি দিয়া কভিড প্ৰট'কল মানি চলা 3খন পূজা মণ্ডপলৈ আগবঢ়োৱা হ'ব অমৃত চিমেণ্টৰ তৰফৰ পৰা অমৃত চিমেণ্ট ঝালকি পূজা এৱাৰ্ড 2020ৰ বিশেষ পুৰস্কাৰ। আহক আমিও মানি চলোঁ কভিড প্ৰট'কল, হৈ থাকোঁ সকলোৱে সুস্থ।